জেমেতি আৰু পৰিমিতিৰ আমি ইতিমধ্যে জেমেতিৰ বিভিন্ন আকাৰ ৰেখা ৰেখাখণ্ড ৰশ্মি কোণ কোণৰ প্ৰকাৰ ত্ৰিভুজৰ প্ৰকাৰ চতুৰ্ভুজৰ প্ৰকাৰ এই গোটেইখিনি আমি ইতিমধ্যে আলোচনা কৰিছোঁ এই ভিডিঅ'বোৰ যদি আপুনি চোৱা নাই তেনেহ'লে ওপৰৰ আই বিটুমত ক্লিক কৰি আপুনি আছাম টেট টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ প্লে'লিষ্টত গৈ এই ভিডিঅ'বোৰ আপুনি চাই ল'ব নহ'লে ডিছক্ৰিপশ্যনত ভিডিঅ' লিংক দিয়া আছে তাৰ পৰাও আপুনি চাব পাৰিব প্ৰথমতে চাওক পৰিসীমা পেৰিমিটাৰ কোনো এটা বন্ধ চিত্রীম চিত্রটর পরিসীমা বলে কোয়া হয় এতে সাপোজ যদি ত্রিভুজর কথা লয় ত্রিভুজর তিনটা বাহুর দৈর্ঘ্যর যোগফলক কি ত্রিভুজর পরিসীমা বলে কয় হয় সাপোজ ইতে তিনি থাকিলে ইয়াতে সেন্টিমিটার যদি থাকে এতো নয় সেন্টিমিটার এতে তিনি সেন্টিমিটার চারি আর তিন সেন্টিমিটার যদি থাকে দশ সেন্টিমিটার হয়ে গেল সো এটা বাহুর দৈর্ঘ্য যদি তিনি হয় আর এটা যদি পাঁচ সেন্টিমিটার আর এটা যদি ছয় সেন্টিমিটার হয় সো এটু যোগ করে আমি কিমান পেলো চোদ্দ সেন্টিমিটার সো এই ত্রিভুজটোর পরিহিমা কি চোদ্দ সেন্টিমিটার সো তেনেদরে আমি ত্রিভুজর কি তিনটা বাহুর দৈর্ঘ্যর যোগ ফলটুই হয়েছে এই ত্রিভুজটোর পরিহিমা এটা সব চতুর্ভুজর পরিহিমা হয়ে চারিটা বাহুর দৈর্ঘ্যর যোগ ফলে হয়েছে পরিহিমা চ' এতিয়া এতিয়া চাবজ চাৰিটা বাঁহ যদি সমান হয় তেনেহ'লে এই এইটো যোগ কৰিব আৰু যদি বেলেগ বেলেগ হয় সেইটোও আপুনি যোগ কৰিব যোগ কৰি যিটো যোগ ফল পাব এই চাৰিটা বাঁহৰ যিটো যোগ ফল পাব সেইটোৱেই হৈছে চতুৰ্ভুজৰ পৰিসীমা এতিয়া কালিটো চাওক এইটো কি এৰিয়া এটা বন্ধ চিত্ৰই সমতলত যিমান ঠাই আগুৰি থাকে সেইটোৱেই হৈছে চিত্ৰটোৰ কালি এতিয়াই চাবজ এই ত্ৰিভুজটোৰ এই গোটেইখিনি যিখিনি ঠাই আগুৰি আছে এইটো হৈছে এই ত্ৰিভুজৰ কালি চ' এইটো এইখিনি ঠাই আগুৰি আছে এইটো হৈছে এই ত্ৰিভুজৰ কালি চ' এনেদৰে এইটো হৈছে চতুৰ্ভুজৰ কালি যিখিনি ঠাই আগুৰি থাকিব এই গোটেইখিনি হৈছে চতুৰ্ভোজৰ কালি এইটো হৈছে আয়ত এইটো হৈছে বৰ্গ ঠিক আছে এইটো হৈছে বৰ্গৰ কালি ছ এইবিলাকৰ কিছুমান কিছুমান এইবিলাকৰ নিয়ম নীতি আছে এইবিলাক আমি নেক্সট শ্লাইডত আমি আলোচনা কৰিম এতিয়া চাওক আয়তনৰ কথা যদি মই কওঁ গোটা বস্তুবিলাকৰ ত্ৰিমাতৃক ঠাই আগুৰি থাকে থ্ৰী ডি এইবিলাক অ'কে চ' এই আগুৰি আগুৰে ঠাইকে বস্তুটোৰ আয়তন বুলি কোৱা হয় এতিয়া চাওক ঘনক এতিয়া বৰ্গ বুলি ক'লে এই চাৰিওফালে যি যি বাহু সমান থাকে তাক আমি বৰ্গ বুলি কওঁ চ' এতিয়া এইটো যদি আমি এনেকৈ যদি আমি বৰ্গটো এনেকে যদি ইয়াত রাখা হয় ত্রিমাতৃক গঠনোৎস এটি হয়ে যাব কি ঘনক কিউব হয়ে যাব ওকে এতিয়া আয়তৰ যিটো ত্ৰিমাতৃক গঠন চ' সেইটো হৈছে আয়তীয় ঘনক চ' ইহঁতৰ আমি কি আয়তন উলিয়াব পাৰোঁ চ' আৰু এইটো ভেৰি ইম্পৰ্টেণ্ট কাৰণ এতিয়া চাওক এতিয়া এতিয়া আপুনি ঘৰ সাজিব চ' ঘৰত কিমান ইটা লাগিব চ' কিমান ইয়াতে মেটেৰিয়েলছ লাগিব চ' এতিয়া ৱাল এটাত আপুনি ৰং কৰিব চ' এইখিনিত আপুনি পৃষ্ঠকালি উলিয়াব লাগে চ' কিমান আপোনাৰ ঠাই ৰং কৰিব লাগিব চ' পৃষ্ঠকালীটো আপোনালোকৰ ছিলেবাছত নাই তথাপিও চ' এই পৃষ্ঠকালী আয়তন চ' এইবিলাক হৈছে আপোনাৰ পৰিমিতিৰ চিলেবাছ কিন্তু আপুনি আয়তন পৰিব লাগিব অকল আয়তননত অকল আমি ঘনক আৰু আয়তীয় ঘনকৰ বিষয়ে ইন ডিটেইলছত এইটো ভিডিঅ'ত আলোচনা কৰিম আৰু প্ৰিভিয়াছ ইয়েৰ কুৱেশো আমি কিছুমান চাম এইটো চাওক এইটো এটা চাওক এইটো চুঙা ইয়াৰ আমি আয়তন উলিয়াব পাৰিম চ' এইটো শংকু শংকুৰ আমি আয়তন উলিয়াব পাৰিম চতুৰ্ভুজৰ বিভিন্ন প্ৰকাৰ যিটো ভিডিঅ' আছিল এই ভিডিঅ'টোত আমি ইতিমধ্যে এই সকলোবিলাক আমি আলোচনা কৰিছোঁ যদি সেই ভিডিঅ'টো চোৱা নাই আপুনি অলপ চাই ল'ব সেই বিষয়ে মই নাযাম কিন্তু এইটো ভিডিঅ'ত কোনটো চতুর্ভুজর কালি উলিয়াব পারি আর ইহতর নিয়মব কি কি সো এইটো আমি এতিয়া আলোচনা করিম সো এটা সামান্তরিক এটু প্যারেললোগ্রাম ইয়ার এরিয়া এটু কব ব্রেথ ইনটু হাইট সো ব্রেথ কি স বি সি বি সি হইছে ব্রেথ ঠিক আছে স হইছে ব্রেথ ঠিক আছে ভূমি বুলি ক'ব পাৰি আৰু ইয়াতে হাইটটো চাওক ইয়াতে এ ই এ ই টু হাইট যিহেতু বিপৰীত বাহুবোৰ সমান্তৰাল চ' ইয়াতে ইয়াতে চাওক এনে বেকাকৈও থাকিব পাৰে চ' ইয়াৰ হাইটটো উলিয়াব লাগিব চ' ই এ ডি ই এইটো হৈছে হাইট অ'কে চ' ইয়াতে আমি এনেদৰে লিখিব পাৰিম ইয়াতে এৰিয়াটো কি চাপ'জ বি চি বি চি বাহু ইন টু ডি ই ডি ই চ' এইটো হৈ যাব সামান্তৰিকৰ কালি চ' এতিয়া চাওক আৰু পেৰিমিটাৰ যিটো যিটো আমি পরিসীমা পালো সারিটা বাহুর যোগফল এই দৈর্ঘ্যর যোগফল এইটু হয়েছে পরিসীমা সো এতিয়া এটু রম্বস রমবসর কি ইয়ার যে কালি আমি উলিয়া যে ফর্মুলা হাফ প্রোডাক্ট অফ ডায়াগোনালস ডায়গোনালস মানে কর্ণ এটা কর্ণ দুটার কর্ণ দুটার কি পুরো ফল প্রোডাক্ট মানে পুরন ফল এটা ইন্টু করব এতে চাও এ বি এই কর্ণ যে থাকবে সে এ বি সি ডি ওকে সো হাফ ইন্টু এসি ইন্টু বিডি সো এসি ইন্টু বিডি এই দুটার পুরন ফল পুরন ফলার আধা করলে আমি কি রম কালি পাই যাও এইটি হয়েছে আয়ত সো আয়তর এরিয়া কি এল ইন্টু বি সো এইটি হয়েছে এল এল মানে কি দিক আৰু ইফেলে প্রস্ত ঠিক আছে এইটি হয়েছে প্রস্ত এইটি হচ্ছে দিক সো এই দিক ইন্টু প্রস্ত এইটি হয়েছে আয়তর কালি সো আয়ত আর সমান্তরিক স আমন্তৰিকটো আমি এইটো ইয়াতে আমি আয়তৰ দিশ বুলি ক'ব পাৰি কিন্তু ইয়াতো দিশ নাই চ' ইয়াতো হাইটটো চাব লাগিব ইয়াতে এইজটো কি এইজটো যদি অলপ বেকাকৈ থাকে তেনেহ'লে এইটো চিধাকৈ টানি ল'ব লাগিব কাৰণ এইটো নাইণ্টি ডিগ্ৰী হ'লে এইটো আমি হাইটটো পাই যাম অ'কে চ' এতিয়া চাওক বৰগৰ কালি কি বৰগৰ কালি কি এ স্কুৱাৰ এই গোটেইখিনি এই চ' এই বৰগৰ বাহুবোৰ কি সমান থাকে চ' সি কি বাহু ইনটো বাহু চাইড স্কুৱাৰ হ'লে এইটো হৈছে বৰগৰ কালি চ' বৰগক কি সুষম চতুৰ্ভুজ বুলিও কোৱা হয় কাৰণ বৰ্গক কি ইয়াৰ কৰ্ণবৰেও সমান আৰু কৰ্ণবোৰে কি নাইণ্টি ডিগ্ৰী এংগেল কৰে আৰু প্ৰতিটো কোন ইয়াৰ নব্বৈ ডিগ্ৰী প্ৰতিটো বাহু ইয়াৰ সমান চ' সেইকাৰণে ইয়াক সুষম চতুৰ্ভুজ বুলিও কোৱা হয় যেতিয়া চাগৰি ট্ৰিপিজিয়ামৰ কালি কেনেকৈ উলিয়াব পাৰি ইয়াৰ কি এৰিয়া হাফ ইন টু ছাম অ পেৰেল চাইট ইন টু ডিচটেঞ্চ বিটুইন দেম এতিয়া চাওক চাম অ পেৰেলাল চাইট এতিয়া ট্ৰিভিজিয়ামৰ আপুনি জানে যিকোনো এটা এযোৰ বাহু কি সমান্তৰাল চ' এই সমান্তৰাল বাহুযোৰৰ কি যোগ ফল এতিয়া এ ডি আৰু বি চি ইয়াৰ সমান্তৰাল বাহু চ' এই বাহু দুটাৰ যোগফল পুৰণ পুৰণ কি ডিচটেন্স বিটুইন দেম ইহঁতৰ যিটো ডিচটেঞ্চ দূৰত্ব এতিয়া এ ই এ ই হৈছে দূৰত্ব চ' এই বাহু দুটা যোগ ফল আৰু ডিষ্টেঞ্চৰ লগত পূৰণ কৰি ইয়াতে হাফ কৰি দিলে এইটো আমি কি পাই যাম ট্ৰিপিজিয়ামৰ কালি পাই যাম এতিয়া চাওক চিলা এতিয়া চিলাটো আপুনি ডাইৰেক্টলি এনেকুৱা ফৰ্মুলা নাই কিন্তু ফৰ এনি কোৱাটিলেটেৰিয়েল যিকোনো চতুৰ্ভুজৰ ক্ষেত্ৰত যিকোনো চতুৰ্ভুজৰ ক্ষেত্ৰত আপুনি এই ফৰ্মুলাটো ইউজ কৰিব পাৰে এইটো হৈছে কি এৰিয়া এৰিয়া জিকেল টু হাফ ইন টু ওয়ান ডায়গোনাল ইন্টু সাম অফ দ্য অফসেট ড্রোন টু দ্য ডায়গোনাল এটি সব ওয়ান ডায়গোনাল মানে এটা কর্ণ সো এটা কর্ণ হাফ ইন্টু হাফ ইন্টু কর্ণ ইন্টু সাম অফ দ্য অফসেট এটি সব এতে এই সিলেটুর কথা যদি ল এটা যিকোনো এটা কর্ণ লো পারে সো এসি এসি এটা কর্ণ সো এসি লো আর অফসেট কি যে বাকি যে দুটা কোণ আছে এই দুটা কোণে সেই য্ণ টানিল কর্ণের উপর লম্ব করে যুক্ত রেখা রেখা টানা হব তাক আমি অফসেট বলে কম সো সেই বাহু দুটার যোগ ফল পুরন সেই বাহু দুটার যোগফল তেন হলে আমি সেই চতুর্ভুজর কালি পাই যাব সাপোজ এই ফালে সুন্দর চতুর্ভুজ সো এই চতুর্ভুজর ইতে এসি এটা কর্ণ এসি হয়েছে কণ এতে ইয়ার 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 যদি এরিয়া হব ইয়ার এরিয়াটা কি হব এরিয়া সমান সমান সো হাফ ইন্টু হাফ ইন্টু কি হয়ে যাব হাফ ইন্টু আপনার এ সি একটু কাটি দিয়ক হাফ ইন্টু এ সি ইন্টু আর যদি অফসাইড অফসাইড কি হব বি ই বি ডি এফ বি প্লাস এফ সো এই দুটা এই দুটা এই দুটা বাহুর যোগফল পুরন কি থ্ৰী ডাইমেনশ্যনেলত আমি কি ভলিউম ওলাব পাৰি ভলিউম মানে আয়তন ছে ভলিউম মানে কি আয়তনাৰ প্ৰতিটো প্ৰতিটো গঠনৰ ইয়াত আয়তন কেনেদৰে উলিয়াব পাৰি ইয়াতে চাওক চাপ'জ এইটো আয়তী ঘনক চ' আয়তীয় ঘনত কীবৰ্ড কীবৰ্ডৰ ইয়াতে আমি আয়তন কেনেদৰে উলিয়াম দিগ ইন্টু প্ৰস্থ ইনটো উচ্চতা দিগ ইণ্টু প্ৰস্থ ইণ্টু উচ্চতা চ' এইটো কি ছ' এইটো হৈছে দীঘ এইটো হৈছে দিগ এইটো এইটো প্ৰস্থ আৰু এইটো কি উচ্চতা ঠিক আছে এইটো হৈছে উচ্চতা চ' এইটো হৈছে চাপ'জ ইয়াতে চাওক এইটো হৈছে দিগ এইটুকু প্রস্থ আর উচ্চতা কি এই তলরপরে এই ফালে এই উচ্চতা সো এই দুটা পূরণ করে দিলে এল বি ইন্টু এইচ এই পূরণ করলে কি হয়ে যাব আমি এই আয়তর আমি ভলিউমটো পাই যাম এটা সব ঘনকর ভলিউম ঘনকর আয়তন কিমান হব বাহু ইন্টু বাহু ইন্টু বাহু অর্থাৎ এ এ কিব হয়ে যাব এ টু এ এ টু এ সব যদি এ হয় তেনেহলে কি হয়ে যাব এ টু এ কিব হয়ে যাব ওকে গোলকর আয়তন ফোর এতে আই আর মানে বেকার ব্যার্ধ আর পাই এর মানে আপনার লোকে জানে সেভেন বাই টোয়েন্টি টু এতে সব চুঙার আয়তন চুঙার আয়তন আপনি কে উলিয়াব এটু উলিয়াবো পাই চ' ফৰ্মুলাবিলাক আপুনি মেম'ৰাইজ কৰিব লাগিব দেৰ ইজ ন' আদাৰ ৱে চ' ফৰ্মুলাবিলাক আপুনি অলপ নোট ডাউন কৰি ল'ব স্ক্ৰিনশ্বট মাৰি সেই দেখি পাই আৰ এই আৰ স্কেয়াৰ এইচ এইচটো হৈছে এইটো উচ্চতা আৰু এইটো হৈছে বেষাৰ্দ এতিয়া চাওক পিৰামিডৰ পিৰামিডৰ আপোনাৰ ত্ৰিভুজ আকৃতিৰ পিৰামিডৰ আয়তন কেনেদৰে উলিয়াব চ' ওৱান বাই থ্ৰী বি এইচ চ' ভূমিৰ কালি ইন টু উচ্চতা চ' ভূমিৰ কালি মানে চাপ'জ এইটো এইটো ত্ৰিভুজ এইটো ত্ৰিভুজ চ' এই ভূমিটোৰ কালি উলিয়াব লাগিব আৰু ইয়াৰ এইটো হৈছে উচ্চতা অ'কে চ' এইটো হৈছে ইমান উচ্চতালৈকে আছে এইটো এইচ চ' এই ত্ৰিভুজটোৰ যিটো ভূমি ভূমি এই ভূমিৰ কালি উলিয়াব আৰু কি উচ্চতা চ' ত্ৰিভুজৰ কালি উলিওৱা ফৰ্মুলা আছে চ' সেইটো আপোনালোকে জানে চ' আৰু মই পিছত এইটো আপোনালোকক অলপ পিছত মই দেখুৱাই আছোঁ চ' এইটো এনেকৈ আপুনি পিৰামিডৰ আয়তন উলিয়াব পাৰিব এইটোৱে চাওক এইটো লম্ব বৃত্তাকাৰ শংকু সেইটো কি ওৱান বাই থ্ৰী পাই আর স্ক এইস ওয়ান বাই পাই আর স্কর একটু আৰু এইস মানে উচ্চতায় সিটি ফর্মুলা দি আমি লম্ব বৃত্তাকার সংকুর আমি আয়তন উলিয়াব পারিম আমি জানু বর্গ এটার ত্রিমাত্রিক গঠনক আমি কি ঘনক বুলি কো কিউব বুলি কো এতে ইয়ার কি এটা বর্গর যেহেতু চারওটা বাহু সমান ছয় ঘনকর কি চারিও ফালে ইয়ার বাহু কি সমান চ' এই ইয়াৰ ঘনকৰ পৃষ্ঠোকালী এইটো হ'ব ছিক্স এ স্কেয়াৰ চ' পৃষ্ঠকালী আমাক নালাগে তথাপিও আপুনি এইটো মনত ৰাখিব কিন্তু ঘনকৰ আয়তন কি হৈ যাব এতিয়া এ কিউব এ কিউব মানে এতিয়া বাহু ইন্টু বাহু ইন্টু বাহু চ' এইটো এ কিউব হৈ যায় যে এ এ এ ইন্টু এ ইনটু এ চ' এই কিউব হৈ গ'ল এতিয়া যদি চেণ্টিমিটাৰত থাকে তেনেহ'লে এককটো আহিব চেণ্টিমিটাৰ কিউব এই যে ঘন চেণ্টিমিটাৰ যদি মিটাৰত থাকে মিটাৰ কিউব অৰ্থাৎ মিটাৰ কিউবক কয় ঘন মিটাৰ চ' এইটো কিন্তু মনত ৰাখিব চ' আমি ঘনকৰ আয়তন পালোঁ কি এ কিউব চ' এই ফৰ্মুলাটো মনত ৰাখিব এতিয়া চাওক এটা কুৱেশ্যন টু থাউজেণ্ড নাইনটিনৰ টেনত আহিছিল এই কুৱেশ্যনটো আপুনি মন কৰক চ' এটা ঘনকৰ আয়তন টু ওৱান ছিক্স টু হাণ্ড্ৰেড ছিক্সটিন ঘন চেণ্টিমিটাৰ হ'লে ঘনকৰ দৈৰ্ঘ্য হ'ব এতিয়া ঘনকৰ আয়তন এই গোটেইখিনি আপোনাৰ আয়তন বাহিৰ কৰিছে কিমান টু ছিক্সটি টু ছিক্সটিন টু হাণ্ড্ৰেড ছিক্সটিন চ' ইয়াৰ দৈৰ্ঘ্য কিমান হ'ব এতিয়া চাওক আপুনি চাওক এই ঘনকৰ এই যিহেতু এ কিউব চ' এ কিউব কিমান হৈছে চ' টু হাণ্ড্ৰেড ছিক্সটিন এ কিউব হৈছে টু হাণ্ড্ৰেড ছিক্সটিন চ' এই কুৱেশ্যনৰ আনচাৰৰ ক্ষেত্ৰত ঘনকৰ কোৱেশনৰ আনচাৰৰ ক্ষেত্ৰত আপুনি এই চাৰ্টটো মনত ৰাখিব দিছ ইজ ভেৰী ইম্পৰ্টেণ্ট চাৰ্ট এতিয়া চাওক ওৱান কিপ কৰিলে ওৱান হয় টু কিপ কৰিলে এইট হয় থ্ৰী কিপ কৰিলে টুৱেণ্টি ছেভেন হয় ফ'ৰ কিপ কৰিলে ছিক্সটি ফ'ৰ ফাইভ কিউব ওৱান টুৱেণ্টি ফাইভ ছিক্স কিউব চাওক ওৱান ওৱান টু ছিক্সটিন ঠিক আছে ত' এইটো ছিক্স কিউব কৰিলে টু ছিক্সটিন হৈ যাব চ' এতিয়া এ কিউব কিমান আহিব এইটো ছিক্স কিউব ছিক্স কিউব মানে ছিক্স ইণ্টু ছিক্স ইন্টু ছিক্স এইটো পূৰণ কৰি চাব টু হাণ্ড্ৰেড ছিক্সটিন আহিব ঠিক আছে চ' এতিয়া আপুনি এ ইজিকুৱেল টু কিমান পাই গ'লে ছিক্স এ ইনটো ছিক্স পাই গ'লে এতিয়া একো আছে চেণ্টিমিটাৰ চ' একটো হ'ব চেণ্টিমিটাৰ চ' আপোনাৰ আনচাৰ হৈ যাব চি ছিক্স চেণ্টিমিটাৰ ঠিক আছে চ' আপুনি যদি এই কিউবিলাক মনত ৰাখে তেনেহ'লে কিন্তু আপোনাৰ ভেৰি চিম্পল ৱেত আপুনি দুই ছেকেণ্ডত

এতিয়া চাওক টু থাউজেণ্ড নাইনটিনৰ টেটত এটা কোচ্চন আহিছিল চ' এটা লম্ব বৃত্তাকাৰ চুঙাৰ বেখাৰ্দ কি বেখাৰ্ধ পাঁচ পাঁচ চেণ্টিমিটাৰ অৰ্থাৎ কি আমি আৰ পালোঁ ফাইভ চেণ্টিমিটাৰ আৰু দৈৰ্ঘ কিমান আছে আৰু দৈৰ্ঘ আছেভেন চেণ্টিমিটাৰ মানে এইচ কিমান আছে ছেভেন চেণ্টিমিটাৰ আছে চ' চুঙাটোৰ আয়তন কিমান হ'ব তেতিয়া আপুনি আয়তনটো জানে চ' আয়তনে এই ফৰ্মুলাটো পুট কৰিলে কি পাই আৰ স্কেয়াৰ এইচ এতিয়া পাই মানে ছেভেন বাই টুৱেণ্টি টু এতিয়া আৰ স্কেয়াৰ মানে এতিয়া হৈছে ফাইভ স্কুৱাৰ চ' এইটো ফাইভ ইনটু ফাইভ লিখি দিয়ক ডাইৰেক্টলি যিহেতু ফাইভ স্কুৱাৰ কৈছে আৰু এতিয়া এইজ মানে ছেভেন ছেভেন এতিয়া আপুনি কাটকা কৰক এতিয়া ছেভেন ছেভেন কাটি দিয়ক এটি কি টুৱেণ্টি টু ইনটু টুৱেণ্টি ফাইভ এতিয়া টুৱেণ্টি টু টুৱেণ্টি ফাইভক টুৱেণ্টি টু দি টুৱেণ্টি টু দি আপুনি এতিয়া পূৰণ কৰক চ' টু ইন টু ফাইভ এইটো টেন টেনৰ শূন্য চ' হাতে এক থাকিলু ইণ্টাৰ টু ইন টু ফাইভ টেন চ' টেন এণ্ড ফ'ৰ ফ'ৰটিন আৰু আগে ফিফটিন ফিফটিন ফাইভ আৰু হাতে এক থাকিল চ' টু ইন টু ফ'ৰ আৰু ফাইভ চ' ফাইভ ফিফটি চ' এইটো আপোনাৰ আনচাৰ হ'ব কি ফাইভ ফিফটি ইয়াতে চাওক ফাইভ ফিফটি ঘৰ চেণ্টিমিটাৰ আপোনাৰ আনচাৰ মিলি গ'ল ওকে সো এদরে আপনি শর্ট ট্রিকত আক এই মাল্টিপ্লিকেশন শর্ট ট্রিকত পারি সো এইখানে আপনি জানিব লাগিব সো ইয়াতে আমার আনসারটা ওলাই গল ফাইভ হান্ড্রেড ফিফটি ঘন সেন্টিমিটার সো এদরে আপনি চুঙার আয়তন যু চুঙার আয়তন আপনি পারি যদি আপনার ব্যাকর্দ দিয়ে থাকে আর যদি উচ্চতা দিয়ে থাকে আপনি চুঙার আয়তন ধুন উলিয়াব ভেরি সিম্পল ওয়ে খালি টু আপনি মনত রাখি এই যে ফর্মুলা আছে সবটুলে মন করক হৈছে বৃত্তর ছবি আর বৃত্তর বেখার্ধ হৈছে আর সো বৃত্তর পরিধি কি টু পাই আর টু পাই আর হয়েছে বৃত্তর পরিধি আর বৃত্তর কালি যদি হয়েছে এইটো হয়েছে পাই আর স্কোয়ার পাই আর স্কোয়ার সো এইটো হৈছে বৃত্তর কালি আর পাই আপোনালোকে জানে টোয়েন্টি টোয়েন্টি টু বাই সেভেন সো বর্গ এই সো বৃত্তর কি হব এইটো বর্গ সেন্টিমিটার বা বর্গ মিটার জিট থাকিব কারণ কি সেন্টিমিটার ইনটু সেন্টিমিটার কারণ কি আপনার যদি কালি উলিয়াব আর স্কোয়ার সো বেখার্ধ যদি আপনার সেন্টিমিটার থাকে তাহলে বর্গ সেন্টিমিটার আর মিটারত থাকলে বর্গ মিটার লিখব লাগে এইখানে অকল মনত রাখি এতেই এটা কোশিন যদি এটা বৃত্তর কালি ওয়ান ফিফটি ফোর সেন্টিমিটার হয় তাহলে ইয়ার পরিধি কি মানে ইয়া পরিধি লাগে সো আমার কালি দিয়ে আছে কালি মানে পাই আর স্কোয়ার দিয়ে আসে পাই আর স্কোয়ার কি মানে আছে ওয়ান ফিফটি ফোর এতিয়া চাওক আপোনাৰ আমাক প্ৰথমতে আৰ আপুনি বাহিৰ কৰি ল'ব চ' আৰ পায়ুৰ মান কিমান টুৱেণ্টি টু বাই ছেভেন এতিয়া আৰ স্কোৱাৰ ওৱান ফিফটি ফ'ৰ এতিয়া চাওক আৰ স্কেয়াৰ কিমান হৈ যাব ওৱান ফিফটি ফ'ৰ ওপৰত থাকিব আৰু এতিয়া ছেভেন টু ইফালে যাব ওপৰত আহিব আৰু টুৱেণ্টি টু টু তলত আহিব টুৱেণ্টি টুৰে এইটো কাটিলে কিমান ছেভেন বাৰ যাব এতিয়া চাপ'জ আৰ স্কোয়াৰ ইজিকেলটো কিমান হৈ গ'ল ছেভেন স্কোয়াৰ ছেভেন স্কেয়াৰ এতে আর স্কোয়ার মানে সেভেন স্কোয়ার এটা আর ইঞ্চ কিমান কিভেন হয়ে গেল সে আরর মান আমি কি পাল সেভেন পাই কি এরধি লাগে পরিধি মানে টু পাই আর টু পাই আর এটা টু ইন্টু পাই মানে টোয়েন্টি টু বাই সেভেন এতে আর মানে কি পাল সেভেন পালু সেভেন সেভেন ক্যান্সেল টোয়েন্টি টু ইন্টু টু এই কিমান হয়ে গেল ফোরটি ফোর হয়ে গেল এটি সব আমার আনসারটা কি হয়ে যাব ডি ফোরটি ফোর সেন্টিমিটার এনেদৰে আপুনি বৃত্তৰ কালি থাকিলে আৰু বৃত্তৰ কালি হৈছে টু পাই আৰ স্কোৱাৰ এই ফৰ্মুলাটো মনত ৰাখিলে আপুনি এনেকুৱা কুৱেশ আপুনি আনচাৰ কৰিব পাৰিব চব এইটো হৈছে বৰ্গ চাতে হৈছে বৰ্গ স্কুৱাৰ বৰ্গৰ চাৰিওটা বাহ কি থাকে সমান থাকে এতিয়া চাওক বৰ্গৰ পৰিসীমা এইটো হৈছে ফ'ৰ এ বাহুৰ দৈৰ্ঘ্যৰ চাৰিগুণ হ'লে এইটো বৰগৰ পৰিসীমা হৈ যায় আৰু বৰ্গৰ কালি হৈছে বাহু ইণ্টু বাহু অৰ্থাৎ এ স্কুৱাৰ এইটো হৈছে বৰগৰ কালি ঠিক আছে কাৰণ আমি জানো চাৰিগোটা বাহু ইয়াৰ সমান এতিয়া চাওক এই দুটা বস্তু আপুনি মনত ৰাখিলে আপুনি এটা কুৱেশ্বনৰ আনচাৰ কৰিব পাৰিব টু থাউজেণ্ড নাইনটিনৰ টেটত চাব যে এটা কুৱেশ্বিন আহিছিল চাওক ইয়াতে কি আছে এটা বর্গর পরিসীমা টোয়েন্টি ফোর সেন্টিমিটার হলে বর্গর কালি কি হব পরিসীমা কি আছে টোয়েন্টি ফোর সেন্টিমিটার সো পরিসিমা আপনি জানে ফোর এ সো ফোর এ মানে চারিগুণ সো বাহুর দর্গর চারিগুণ সো ফোর এজ টোয়েন্টি ফোর সো এগুলো কি টোয়েন্টি ফোর বাই ফোর এটু কি হয়ে যাব সিক্স এ সিক্স সেন্টিমিটার হয়ে যাব এটা আমি এ পাই গলো কি সিক্স সেন্টিমিটার তো যদি এ সিক্স সেন্টিমিটার পাই গেলো তেন হলে ইয়ার কালি কি হব কারণ কালি এসে এ স্কোৱাৰ চ' এ স্কোৱাৰ মানে ছিক্স স্কোয়াৰ কৰি দিয়ক কিমান হৈ যাব থাৰ্টি ছিক্স চ' আপোনাৰ আনচাৰ ওলাই যাব ডি থাৰ্টি ছিক্স বৰ্গ চেণ্টিমিটাৰ এইটো বৰ্গ থাকিব থাৰ্টি ছিক্স চেণ্টিমিটাৰ ছ' এনেদৰে আপুনি শ্বৰ্ট ট্ৰিকত ধুনীয়াকৈ আপুনি যদি পৰিসীমাটো জানে আৰু যদি কালিটো জানে তেনেহ'লে পৰিসীমা দিয়া থাকিলে আপুনি কালি আপুনি দুই তিনি ছেকেণ্ডৰ ভিতৰতে আপুনি উলিয়াব পাৰিব চ' টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফ'ৰ ডিভাইডেড বাই টুৱেণ্টি ফ'ৰ ডিভাইডেড বাই ফ'ৰ এইটো ছিক্স আহি গ'ল যে ছিক্সক আপুনি স্কোৱাৰ কৰি দিলে থাৰ্টি ছিক্স আহি গ'ল বাছ আপোনাৰ আনচাৰ হৈ গ'ল ডি থাৰ্টি ছিক্স চ' এনেদৰে আপুনি আনচাৰ কৰিব পাৰিব এইখিনিত চাবচ আন এটা ইয়াতে ইম্পৰ্টেণ্ট কনচেপ্ট আপুনি মনত ৰাখিব লাগিব চ' এই কুৱেশ্বিনটো টু থাউজেণ্ড নাইনটিনতো আহিছিল চ' তলৰ কোনটো সংখ্যা বৰ্গৰ এই বৰ্গ এটাৰ একক স্থানৰ অংক হ'ব নোৱাৰে চ' ইয়াতে আনচাৰটো হ'ব ছেভেন কিন্তু আপুনি ছেভেন আনচাৰটো আপুনি দুই ছেকেণ্ডত আপুনি কেনেদৰে পাব কুৱেশ্যনটো এইটো তাৰ কাৰণে আপুনি কিন্তু এই চাৰটো মনত ৰাখিব লাগিব ছাপ'জ এইটো স্কোৱাৰ ওৱান ওৱানৰ পৰা টেনলৈকে স্কোৱাৰ দিয়ে আছে চ' একক স্থানত থকা অংকবোৰ আপুনি যদি চাই তেনেহ'লে জিৰ' ওৱান ফ'ৰ ফাইভ ছিক্স আৰু নাইন পাব চ' এইকেইটা হৈছে আপোনাৰ একক স্থানৰ অংগ যদি আপুনি যিকোনো সংখ্যাৰ যদি আপুনি বৰ্গ ওলায় হয় জিৰ' ওৱান ফ'ৰ ফাইভ ছিক্স আৰু নাইনৰ ভিতৰত যিকোনো এটা পাব কিন্তু আপুনি টু থ্ৰী ছেভেন আৰু নাইন এইকেইটাই কিন্তু আপুনি নাপায় ঠিক আছে এইকেইটা আপুনি নাপায় চ' ইয়াতে চাওক ফাইভ ছিক্স আৰু নাইন এইকেইটাটো আপোনাৰ আছে কিন্তু আপুনি কোনটো নাপায় ছেভেন নাপায় চ' আপোনাৰ আনচাৰটো হৈ যাব ছেভেন চ' এনেকৈ আপুনি দুই ছেকেণ্ডত এই এনেকুৱা কুৱেশ্যনৰ আপুনি আনচাৰ কৰিব পাৰিব চ' দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট কনচেপ্ট এইটো টু থাউজেণ্ড নাইনটিনত এই দুয়োটা কুৱেশ্যন আহিছিল আপোনালোকে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন চালে গম পাব এই চবটোলৈ মন কৰক চ' এইটো হৈছে এটা আয়ত এইটো হৈছে ৰেক্টাইংগেল চ' ইয়াৰ পৰিসীমা কি আয়তৰ পৰিসীমা টু ইনটু এল প্লাছ বি এল মানে দিগ ইন্টু প্ৰস্তৰ চ' দিগ যোগ প্ৰস্তৰ দুগুণ কৰিলে দীঘ যোগ প্ৰস্তৰ যিটো যোগ ফল ইয়াক আমি দুগুণ কৰিলে আপুনি কি আয়তৰ পৰিসীমাটো পাই যাব এতিয়া কথাটো হৈছে দিগ আৰু প্ৰস্তু যদি ইয়াতে তিনি আৰু চাৰি হয় চ' এইটো কি তিনি আৰু চাৰি যোগ কৰিব যোগ কৰি ইয়াতে দুই এৰে ইনটো কৰিব ইনটো কৰি দিলে ফৰ্টিন আহি যাব চ' এইটো হৈছে আয়তৰ পৰিসীমা ঠিক আছে আৰু আয়তৰ কালি চাওক কালি যে দীঘ ইনটো প্ৰস্ত কৰিলে এইটো আয়তৰ কালি ওলাই যাব চ' এল ইনটু বি চ' এইটো হৈছে আয়তৰ কালি চ' এই দুটা কনচেপ্ট যদি জানে আপুনি এই আনচাৰটো কৰিব পাৰিব ইয়াতে চাওক টু থাউজেণ্ড নাইনটিনত এটা কুৱেশ আহিছিল চ' এখন আয়তাকার ফুলনি বগিচার দৈর্ঘ্য আর প্রস্থর অনুপাত দৈর্ঘ্য আর প্রস্থর অনুপাত কিমান আছে থ্রি ইজ টু টু আছে চাওক যদি বগিচাটুর দৈর্ঘ্য কি ওয়ান ফিফটি সেন্টি ওয়ান ফিফটি মিটার হয় তেনেহলে ইয়ার প্রস্থ কিমান সো দৈর্ঘ্য আর প্রস্থর অনুপাত কিমান আছে থ্রি থ্রি ইজ টু টু ইয়াতে চাওক ইয়াতে আপোনাৰ আপুনি অলপ চিন্তা কৰি চাওক কথাখিনি উত্তৰ টু হাণ্ড্ৰেড আহিব চ' কেনেকৈ আপুনি এইটো হাণ্ড্ৰেড পালে দুই ছেকেণ্ডত কেনেকৈ পাব চ' দিছ ইজ দ্য ইম্পৰ্টেণ্ট থিং এতিয়া দৈৰ্ঘ আৰু প্ৰস্তৰ আপোনাৰ এই ৰেচিঅ' আছে টু ইজ টু টু ইজ টু থ্ৰী এতিয়া চাগে টু টু ইজ টু থ্ৰী থ্ৰী ইচ টু টু চ' এতিয়া থ্ৰী এ বুলি ধৰি ল'ব আৰু এতিয়া কি টু এ বুলি ধৰি ল'ব ইয়াতে আমাক এই মানটো দিয়া আছে এতিয়া থ্ৰী এ ইজ ইকুল টু চ' ওৱান ফিফটি এতিয়া এ ইজকুল টু কিমান হৈ যাব ফিফটি হৈ যাব কাৰণ কি ওৱান ফিফটিক আপুনি তিনিৰে কাটিলে ফিফটি আহিব চ' এতিয়া এ ইজকুল টু ফিফটি পাই গ'লো এতিয়া টু এ ইজকুলটু ফিফটি এইটো আহিব আপোনাৰ হাণ্ড্ৰেড টু ইন টু ফিফটি হাণ্ড্ৰেড চ' আপোনাৰ আনচাৰ আহিব হাণ্ড্ৰেড চ' এনেকৈ আপুনি যদি ৰেচিঅ' দিয়া থাকে দৈৰ্ঘ আৰু প্ৰশ্ন

এই তলৰ কোচ্চটো চাওক এটা আয়তাকাৰ টুকুৰা পৰিসীমা কি হাণ্ড্ৰেড চেণ্টিমিটাৰ পৰিসীমা কিমান আছে হাণ্ড্ৰেড চেণ্টিমিটাৰ দিয়া আছে ইয়াৰ দৈৰ্ঘ কিমান আছে পঁয়ত্ৰিছ চেণ্টিমিটাৰ হ'লে ইয়াৰ কালি কিমান হ'ব এতিয়া চাওক কালি কালি কিমান হ'ব ইয়াতে কালিৰ মানটো লাগে চ' কালিৰ মান আমি যো দীঘু প্ৰস্তু কৰিলে কালি ওলায় কিন্তু ইয়াতে পৰিসীমা দিয়া আছে পৰিসীমাৰ ভিতৰত কি ইয়াতে চাওক দিক দিক যোগ প্ৰস্ত যোগ প্ৰস্ত প্ৰস্তুৰ দুগুণহে পৰিসীমা এতিয়া ইয়াৰ আধা কৰিলে এইটো হৈ যাব দিক যোগ প্ৰস্ত এতিয়া দিগ যোগ প্ৰস্তু কিমান হৈ যাব ফিফটি হৈ যাব এতিয়া চাওক দৈৰ্ঘ কিমান আছে থাৰ্টি ফাইভ দৈৰ্ঘ্য আছে ইয়াতে থাৰ্টি ফাইভ তেনেহ'লে দিশটো কিমান হৈ যাব ফিফটিন তেনেহ'লে ইয়াতে কি থাৰ্টি ফাইভ ওলাই যাব চ' থাৰ্টি ফাইভ ইনটু ফিফটি ফিফটিন ইজিকুল টু ফিফটি হৈ গ'ল অ'কে চ' টু ইনটু এল প্লাছ বি তেনেদৰে আমি কি প্ৰস্তুটো পাই গ'লোঁ কি ফিফটিন ফিফটিন মিটাৰ ফিফটিন চেণ্টিমিটাৰ তেনেহ'লে এতিয়া থাৰ্টি ফাইভ আৰু ফিফটিন আপুনি পূৰণ কৰিব থাৰ্টি ফাইভ আৰু ফিফটিন পূৰণ কৰিলে কিমান হৈ ল'ব ফাইভ টুৱেণ্টি ফাইভ চ' এইটো আপোনাৰ আনচাৰ হৈ যাব ফাইভ টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ চ' এনেদৰে আপুনি শৰ্ট ট্ৰিকত আনচাৰটো কৰিব পাৰিব কাৰণ আমি জানো চ' আয়তৰ যিটো পৰিসীমা দিগ আৰু দিগ আৰু প্ৰস্তৰ যোগ ফলৰ দুগুণ এতিয়া পৰিসীমাটো যদি এইটু থানড্ৰেড হয় তেনেহ'লে দিগ আৰু দিগ যোগ প্ৰস্তৰ দিগ আৰু প্ৰস্তৰ যোগফল কিমান হৈ যাব ফিফটি হৈ যাব এতে যদি দিগারু দিগ আর প্রস্থর যোগফল যদি ফিফটি হয় এটা দি আছে থার্টি ফাইভ সো আনটা ধুনিয়া কি এতে ধুনিয়াকে কোব পড়ি এটা থার্টি ফাইভ হলে আনটা কি হয়ে যাব ফিফটিন হয়ে যাব এতিয়া আয়তর যেটা কালি আছে আয়তর কালির ফর্মুলা আয়তর কালির ফর্মুলা হয়েছে দি কিন্তু প্রস্থ সো দি কিন্তু প্রস্থ আমি পাই গেল থার্টি ফাইভ ইন্টু ফিফটিন সো থার্টি ফাইভ ইন্টু ফিফটিন কিভাবে ফাইভ টোয়েন্টি ফাইভ সো দিস ইজ দ্য আনসার পৰিসেমা কি তিনিটা সম বাহুৰ থ্ৰী এ বুলি ডাইৰেক্টলি আৰু সম্বি বাহুৰ ক্ষেত্ৰত টু এ প্লাছ বি এ টু দি উলিয়াব পাৰে পৰিসীমা আৰু কি বিষম বাহু ত্ৰিভুজৰ তিনিওটা বাহু বেলেগ বেলেগ থাকে সেইকাৰণে এই তিনিওটা আপুনি যোগ কৰি যোগ কৰিহে আপুনি পৰিসীমা উলিয়াব পাৰিব এতিয়া চাওক ত্ৰিভুজৰ যিটো কালি কালিৰ ফৰ্মুলা কি চাফ ইনটো ভূমি ইনটু উন্নতি হাফ ইন্টু ভূমি ইণ্টু উন্নতি কৰিলে আপুনি কি ত্ৰিভুজৰ কালি পাই যাব চ' এইটো হৈছে উন্নতি এইটো হৈছে ভূমি ঠিক আছে ইয়াৰ লগত কি ইনটো হাফ কৰিলে আপোনাৰ কি হৈ যাব আপুনি কালি পাই যাব এতিয়া আয়তৰ ক্ষেত্ৰত চাব এইটো চাব চাওক আয়তৰ ক্ষেত্ৰ ইয়াৰ আধা কৰিলে কি আয়তৰ যিটো কালি আছে ইয়াৰ আধা কৰিলে আপুনি ত্ৰিভুজ পাই যাব সেইকাৰণে হাফ ইণ্টু আয়তৰ কালি যদি এনেকুৱা কুৱেশ থাকে এইটোও মনত ৰাখিব আৰু বৰ্গৰ ক্ষেত্ৰত চাওক বৰ্গৰ কৰ্ণ দুটা এনেকৈ যদি আমি দি দিওঁ চাৰিটা আমি ইয়াতে ত্ৰিভুজ বহুতো পাম কিন্তু এইখিনি চাওক এইটো এটা ত্ৰিভুজৰ কালি চেনেদৰে ওৱান বাই ফ'ৰ বৰ্গৰ কালি হ'লে এইটো এটা ত্ৰিভুজৰ কালি হৈ যাব চ' এনেদৰে আপুনি ত্ৰিভুজৰ কালিৰ ক্ষেত্ৰতে এই প্ৰথম ফৰ্মুলাটো আপুনি মনত ৰাখিব যে হাফ ইণ্টু ভূমি ইণ্টু উচ্চতা চ' আজিৰ ভিডিঅ'টোত মই যিখিনি কনচেপ্ট দিলোঁ এইখিনি কনচেপ্ট যদি আপুনি ভালদৰে ক্লিয়াৰ কৰি লয় তেনেহ'লে পৰিমিতিৰ আপুনি তিনিৰ পৰা চাৰি নম্বৰ আপুনি আপুনি পাই যাব চ' সেইকাৰণে আপুনি যিমান কনচেপ্ট আছে গোটেইখিনি আপুনি লিখি ল'ব লিখি লৈ এবাৰ দুবাৰ প্ৰেক্টিচ কৰিব চাব বেচিক কনচেপ্টখিনি আপোনাৰ ক্লিয়াৰ হৈ যাব আপুনি তিনি আৰু চাৰি মাৰ্ক আপুনি গেৰাণ্টি এই পৰিমিতি চেপ্তাৰৰ পৰা পাই যাব যদি ভিডিওটি ভাল বন্ধু আপনার লগত শেয়ার করব আর জেমেটিরও বহুত ভিডিও বনোৱা আছে ত্রিভুজ চতুর্ভুজর প্রকার ট্রাইয়েঙ্গলর বিষয়ে আর বিভিন্ন কোণর প্রকারের বিষয়ে ভিডিও বনোৱা আছে সেইবিল আপনাদের চাই লব কনসেপ্টবিল ক্লিয়ার করে লব আর যদি চেনেলটো এতিয়াও সাবস্ক্রাইব করা নাই তেন হলে সাবস্ক্রাইব করে লব সো আজির ভিডিওতে এইখিনিয় থ্যাংক ইউ ভেরি মাছ